তাইৰ লাষ্ট গিফ্ট এইয়া লিপিয়ে লৈ আহি আছে কিমান ডাঙৰ বাপৰে ইম্পৰ্টেণ্ট বস্তুটো খুলিব ওলাইছো তোমাৰ পটি চিট 1 2 4 5 6 ভাল লাগিছে এইটো ইমান মৰম লাগিছে নাই তাই একো কৰবা ও এইটো বহুত ধুনীয়া লাগিছে কিবা ভাল হেল্ল' এভৰিৱান নমস্কাৰ হ'লো মই পুনৰবাৰ মোৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ মোৰ অন্য এটি নতুন ভিডিঅ' আজি লৈ আহিছোঁ যিহেতু আগৰ ভিডিঅ'টোত গম পাইছে ছোৱালীৰ অন্নপ্ৰাশন গৈছে 5 অক্টোবৰত তাৰে গিফ্টবোৰৰ আনবক্সিং কৰিবলৈ গৈ আছোঁ তো কি গিফ্ট পালোঁ বলক ভিডিঅ'টো শেষলৈ চাই গৈ থাকক আপোনালোকে আৰু এইখিনিতে এটা কথা ক'বলৈ ওলাইছোঁ যিসকলে অন্নপ্ৰাশনত আহি মোৰ ছোৱালীক বহুত মৰম দিলে তেওঁলোকলৈ বহুত ধন্যবাদ থাকিল আৰু যিসকলে অহা নাই মই বহুত বেয়া পাইছোঁ চুলা ড্ৰেছ দেখোন এইটো ভাল লাগিছে এইটো ভাল গৰমত পিন্ধাবলৈ বা ধুনু ঐ চুলা চোৱা এইটো এতিয়া পিন্ধাব বেবি কোন सा पहने Napau ইমান পেকিং খাব লাগে কাহ কাহিত খোৱা ভাল আকৌ ভাল কিন্তু ইমান গধুৰ লাগে बात तो सही है গধুৰ চামুচ আহিছে একে সমান আমাৰ থাকাখন ধাৰ আছে চাইডটো ইমান হেৰি কৰা নাই চাগে ভালকৈ ধুনীয়া ঘটি দেখোন আইঅ ইমান ধুনীয়া কাটি দিয়া ঠাচকে লোক নহয় দে ভিনিয়ে লোকৰ দাই কাটা কিছু লাগিছে চব বস্তুৱে শুহিছে তাই কিবা কিয় তই আগতে মেকুৰীহে আছিলি নে কি চব কাহ কাহি এইখন আৰু টিকলা পুৰা সৰু যদি এইখনত ভাত খুৱাব পাৰিম আৰু ফাৰ্ষ্ট ভাত খালে এইখন দিম ইমান মৰম লাগা আইঅ ইমান টুকুলো পচা বুলি ভাবিছে চিৰিয়াছ হৈ গৈছে ভাল লাগিছে ন কিউট সেনেকে এটা আছে আমাৰ ৱাইপছ নাচিবাহে সিহঁতৰ কি কৈ আছাচ নেকিটা ওজন থাকে হ'ব লাগে নেকি হাতত থাকে আৰু দিম নেকি মোৰ মৰমৰ মা দেউতা 2 4 5 6 7 8 9 খন সাতটা পাতি হিমালয়া এইবিলাক আমাৰ ইমান আছে পৰি লৈ যাবি কোনোৱে হেৰি কৰিব ইউজ কৰিব পাৰিব বুজিছ কিয় হেৰি এতিয়া বেবী হৈ আছে তাই ফ্ৰক হ'ব আৰু লিপিড চেণ্টটো লগাই অৱস্থা নাই সদাই আইছ ল'ব লাগে ইমান খুবা মাৰি যায় সি কালাৰটো ভাল লাগিছে ফ্ৰক क्या बोला तूने কাপোৰে হ'ব চাগে আমি কলিজাই মই এয়া চাই আছোঁ গিফ্ট খোলা এইটো ইমান মৰম লাগিছে চোলাটো বহুত ধুনীয়া লাগিছে কলিজা চোৱা ইমান মৰম লাগিছে চোলাটো
এইটো ভাল লাগিছে বাহ দুইটা কটনে বাহ বাহ দুনু দুনু ফ্ৰক চিলা বুলি কয় মোৰ চিলা ঐ বাবা বোলে যায় তাই গম পাইছে তাইৰ বুলি চোলাটো ভাল লাগিছে কেনেকৈ মই কিন্তু কাপোৰৰ গোন্ধ শুনি ভাল পাম দেই বৌয়ে ৰঞ্জনে নহয় পিয়া বাই দিয়াটো নহয় गजब बेइज्जती है মোৰ লগৰ এই দিছে নহয় কি হাত পাতি লৈছে তাই এইটো দিওঁতে খুলচোন খুল হেৰিটো খুলি দে এইটো বাজে নেকি চাইছে না कैसे कैसे लोग रहते हैं यार यहाँ पर বেলেগ একজেষ্ট চলাই আহিছে নেকি এইটো বহুত ধুনীয়া লাগিছে গৰম টপ নহয় কিনা কিনা পায় আজিকালি দে আৰু আছেতো ধুনীয়া লাগিছে It's very beautiful, bro. Nice. নাইস স্কাৰ্ট পিন্ধাব মন আছিলে মোৰ দে পালো দে এটা স্কাৰ্ট মই দেখা মই বেহে ভাল লাগিব ও আৰু এটা এইটো কি আছে তাত ফ্লাগ স্কুল যাব পা হয় স্কুল যাব মানে দিলে দে পিন্ধা যাম গৈ কিনে স্কুল মাহিয়ে ফ্লাক্স ললে তোমাৰ এইয়া কলিজা ঠিক আছে নাই তাই একো কৰবা নাই ইম্পৰ্টেণ্ট বস্তুটো খুলিব ওলাইছো এটো হৈছে হাগাৰ বস্তু ইয়াত আমি কেনে কই ইয়াত হাগিব লাগে হাগা ট্ৰেনিং দিব পাৰি ট্ৰেনিং দিব কাৰণে এটো জুনিয়ৰ আৰু হাগিবও পাৰি বহুত বহুত ধন্যবাদ ৰিংকি দিছে সৰি ৰিংকি বা বহুত বহুত ধন্যবাদ আপোনাক মই হাগিব পটি দিব আজি মই এবাৰ ট্ৰাই কৰি চাওঁ যদি ভাল নালাগে কৈ দিম মই আজি একবাৰ হাগি চাওঁ মই আজি তোমাৰ হেইটো হাগিব দিয়া মাহিয়ে তুমি নাই গো মাক কম ৰয় এনেকা বস্তু আছে বুলি মাথা গৰম হৈ যাব তাৰ আছেতো পটি সিট এটো সুকুমাৰ পটি সিট ধুনু এটো সবচে ডাঙৰ আমাৰ লাষ্ট গিফট এইয়া লিপি লৈ আহি আছে কিমান ডাঙৰ বাপৰে কলিজা তোমাৰ লাষ্ট গিফট আৰু বহুত ডাঙৰ দেই বিগ ওয়ান এইটো কিবা ট্ৰান্সলেচন কি আছিল তাত কাপোৰ তো হে এইটো লাষ্ট গিফট সি কেনেকা দাঙি আনিলে বাৰু কেনেকা আনিছে ইমান ওপৰলৈকে দাঙি আমাৰ চোৱা তোমাৰ বিগ গিফটটো চোৱা এইয়া চুকুক বহামে আৰু হাই চিট চুকুক বহাই ইয়াতে মাম খুৱাম ন চুকুৱে ইয়াতে বহি মাম খাব ফিক্স কৰিব লাগে টেবুলখন এই ভিডিঅ'টোত আমি মাত্ৰ পেকিং হৈ থকা গিফ্টবোৰ খুলি দেখুৱালোঁ আৰু লগতে কেইডালমান ৰূপৰ চেইন খাৰু আৰু কাণৰ ফুলি উঠিছিল আৰু লগতে পইচা সেইবোৰ দেখুওৱা নহ'ল বাৰু লিপিৰ এতিয়া গোটেই গিফ্টবোৰ আনবক্সিং কৰা শেষ হৈ গ'ল এতিয়া হাজবেণ্ডে হাই চেয়াৰখন ফিটিং কৰিবলৈ লাগি গৈছে আৰু এয়া এফালে দেখিছেনে ছোৱালী বহিলেই নতুন চিটত বাবা নতুন চিটত ভাল লাগিছে মই বহি মেৰা মোবাইল
ময়ো বহিম ইয়াতে ময়ো বহিম ইয়াতে ময়ো বহিম বহিছা তুমি এইটো কিবা